পুণ্ডরিকা আশ্রম ইয়াতেই বাস কৰে জগত পিতা শ্ৰী নাৰায়ণ। কি যে হবদূৰ ধন্য হব মোৰ পাখান পৰাণ। হে প্ৰভু তুষ্ট হৈ তুমি এই দাসৰ প্ৰতি অধমক যেন দিয়া দৰিখন। তুষ্টময় তোমার ভক্তিত কোয়া বালক, কোন তুমি? দেবতা নে দানৱ? অন্তৰ্যামী তুমি ভগৱান, সকলো জানিও কিয় প্ৰভু মোক চালনা কৰিছা? তথাপিতো প্ৰভু শুনা, হস্তিনাৰ ৰজা শান্তনুৰ পুত্ৰ মই, নাম মোৰ ভীষ্ম। চিনিলো ভালদৰে তোমাক প্ৰভু। বাৰু কোৱা বালক, কিবা হেতু প্ৰৱেশিলা মোৰ আশ্ৰমে? প্ৰভু এই সংসাৰৰ অসহ্য বিভূতি তেজী তব দৰ্শন হেতু আহিলো মই এই পুণ্য আশ্ৰমত। নাই প্ৰভু একো মোৰ সংসাৰৰ মায়া। নিবেদন এই যে প্ৰভু জীৱই সংসাৰত কিদৰে মুক্তি লাভ কৰে সেই কথা যেন মোক কৰে অৱগত। ধন্য ধন্য বৎস প্ৰভু। যি পথ কামনা কৰি মোৰ আশ্ৰমলৈ আহিলা তাৰ সাৰ্থকতা মই তোমাক কৰিম প্ৰদান। প্ৰভু দিম তোমাক মই যথোচিত শিক্ষা। প্ৰভু সন্তোষিত হলো তোমাৰ আশীৰ্বাদবান। আহা কুমাৰ, প্ৰভু আজিৰ পৰাই তোমাৰ শিক্ষাৰ জীৱন আৰম্ভ হওক। লোৱা এই মহামন্ত্ৰ। শুনা কুমাৰ, প্ৰভু প্ৰতিদিনে প্ৰভাততে এই দেৱমন্ত্ৰৰে স্নান কৰি তোমাৰ শৰীৰৰ অৰ্ধ অংশ ঢাকি মোৰ গুণানুকীৰ্তন কৰিবা। এইদৰে যি মোৰ গুণানুকীৰ্তন কৰে মই সন্তুষ্ট হৈ তেওঁৰ অন্তৰতে বাস কৰোঁ। প্ৰভু আপুনি জীৱৰ কোন অংগত কিদৰে বিৰাজমান? বালক প্ৰভু কৰ্ণত কেশৱ, কণ্ঠত শ্ৰী পুৰুষোত্তম, সোঁৱে গোবিন্দ, বাৱে শ্ৰী বিক্ৰম, হৃদয়ত মাধৱ, নাভিত নাৰায়ণ, ভূৰ মধ্যে ঋষিকেশ, সুবাহুত বাসুদেৱ, বাওঁ বাহুত দামোদৰ ৰূপে ময়েই বিৰাজমান। প্ৰভু ইয়াৰ বাহিৰেও চাৰি নাম, চাৰি ধাম, চাৰি বেদ, সপ্ত বৈকুণ্ঠ, অষ্টাংগ শস্য, নৱসিদ্ধ দশপাৰ আৰু এই 14 ব্ৰহ্মাণ্ডত পাবা তুমি মোক ভজনত। প্ৰভু আপোনাৰ ওচৰত এই দাস সৰ্ব আশা কৰি শৰণাগত হৈছোঁ। প্ৰভু এবে আছে মোৰ এক আন্তঃ ক্ষত্ৰিয় কুলত জন্ম লাভ কৰি যুদ্ধ কৰাটো পৰম ধৰ্ম। সেইহেতু প্ৰভু সৰ্ববিধ যুদ্ধ শিক্ষা যেন মোক আপুনি কৰে প্ৰদান। উত্তম বৎস, ক্ষত্ৰিয় কুলত জন্ম লৈ অস্ত শিক্ষা নললে কাপুৰুষ বুলি আখ্যা দিয়ে। চিন্তা নকৰিবা বৎস, প্ৰভু তোমাক মই সকলোবিধ অস্ত্ৰবিদ্যা কৰিম প্ৰদান। ভাৰতৰ মধ্যে শ্ৰেষ্ঠ বীৰ বুলি পৰিচিত হবা তুমি। আহা বালক, প্ৰভু প্ৰথমে তোমাক ধনুৰ্বিদ্যাৰ শিক্ষা দিওঁ।
উত্তম বৎস আহা বালক এতিয়া তোমাক গদাযুদ্ধৰ শিক্ষা দিওঁ উত্তম বৎস প্ৰভু অতি কম সময়তে তুমি সকলোবিধ অস্ত্ৰ শিক্ষাত পাৰ্গত হৈ পৰিছা তোমাৰ ধৰ্ম ব্যৱহাৰ জনকৌশল ভাৰতৰ দক্ষদিশে প্ৰচাৰিব শ্ৰেষ্ঠ বীৰ বুলি প্ৰভু এতিয়া যে দক্ষিণা ৰূপে দিবলৈ অন্তৰৰ ভক্তিৰ বাদে আন একোৱেই নাই মোৰ বালক প্ৰভু হোৱা নাই কোনো অপৰাধ বৰং পৰম আনন্দহে লাভ কৰিলো মনত বালক প্ৰভু এবাৰ মই যাওঁ নিজ কৰ্তব্যৰ হেতু কহিলো সবাকে বুজা এ গুৰুৰ আত্মা শিষ্য জীৱ আত্মা এ দুয়ো আত্মা এ দুয়ো মেকা কোন তুমি তোমাৰ উচিত পৰিচয় মই পাব পাৰোঁনে মোৰনো পৰিচয় তুমি কি পাবা বন্ধু মোকতো সকলোৱে পাগল বুলিয়ে কয় পাগল কিন্তু মোৰ মনে তোমাক পাগল বুলি নকয় মই তোমাৰ লগত আৰু কথা নাপাতো বুজিছা মই আজি কৈলাশলৈ যাম কৈলাশলৈ যাব মোকো আপুনি কৈলাশলৈ লৈ যাবনে যাবা যাম ব'লা তেন্তে ব'লক তেন্তে